হ্যাপি দিৱালী উইথ ইউ অল আ ভেরি ভেরি হ্যাপি দিৱালী। আজি আমি লক্ষীমপুরলে আহিলো আর আজি লক্ষীমপুরৰ পৰা দিৱালী দেখাম আপোনালোক বলক চাও কি কৰিলো আজি ৰংগোলীৰ পৰা আৰম্ভ কৰিছো। এয়া আমাৰ ৰংগোলী বনোৱা হল, বয়ে ধুনীয়াকৈ ৰংগোলীটো বনালে কিন্তু মই অকণমান বেয়া কৰি দিলোঁ বাৰু গুচকি পেলাই, আকৌ অকণমান ঠিক কৰিলোঁ। এইটো আমাৰ ৰংগোলী, এতিয়া আপোনালোকক দেখাম চাকি। আজি লক্ষীমপুৰত আমাৰ ছ'চাইটিত 500 চাকি একেলগে জ্বলোৱা হৈছে, মানে আমাৰ ৰাস্তাটো নতুনকৈ হৈ উঠিছে আৰু সেই ফূৰ্তিতে সকলোৱে একেলগে 500 চাকি জ্বলাইছে। ৰাস্তাটো যে দেখিবলৈ কিমান শুৱনি হৈছে সেইকাৰণে আপোনালোকক অকণমান দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। যিকোনো ফেষ্টিভেল নিজৰ ফেমিলি আৰু নেইবাৰ্ছৰ লগত মিলি চেলিব্ৰেট কৰিলে সঁচাকৈ বেছি ভাল লাগে, মানে যোনটো ফূৰ্তি সেইটো দুগুণ হৈ যায়। সেইটো কাৰণে সঁচাই খুব ভাল লাগিলে আৰু সেইটো কাৰণে আমি গুৱাহাটীৰ পৰা লক্ষীমপুৰলৈ গুচি আহিলোঁ আৰু ইয়াতে সকলোকে পালোঁ। সঁচাকৈ বিৰাট ভাল লাগিলে আৰু শেষলৈকে চাই থাকিব, লাষ্টত আৰু এটা ধুনীয়া বস্তু দেখাম আপোনালোকক। আপোনালোকে চাগে ভাবিছে আমাৰ নিকি মাইনাজনীক কিয় দেখা নাই। আমাৰ নিকি মাইনাজনীয়ে আগৰখিনি সময়ে অকণমান এনজয় কৰিলে, তাৰপিছত এতিয়া টোপনি গ'ল, সেইকাৰণে তাই শুৱাই থৈ আমিবিলাক বাহিৰলৈ ওলাই আহিছোঁ। আপোনালোকক যে কৈছিলোঁ এটা বস্তু দেখাম বুলি, ধুনীয়া বস্তু, সেইটো এইটো। এইটোতো কি চ সকলোৱে চিনি পাইছে চাগে, এইটো লালটেন। আৰু এইটো উৰাবৰ কাৰণে খুব ভাল লাগে, মই খুব ভাল পাওঁ এইটো বস্তু। আজি দাদাই আনিলে এইটো আৰু সেইটো কাৰণে মোৰ খুব ফূৰ্তি লাগিছে। এইটো উৰিব নে নুৰিব সেইটোক লৈ পেলাই বহুত এক্সাইটেড থাকোঁ মই, আৰু খুব ভাল লাগে যেতিয়া উৰি যায়। এনেকুৱা আগতে মই এবাৰ মোৰ দাদাৰ বাৰ্থডেত উৰাইছিলোঁ, তেতিয়াও দুটা আনিছিলোঁ, এটা উৰিলে আৰু এটা নুৰিলে। আজি তেতিয়াহ'লে চাওঁ বলক এইটো বা আমি উৰাব পাৰিম নে নোৱাৰিম। ফাইনেলি উৰিল দেই, বিৰাট ভাল লাগিলে যেতিয়া উৰি গ'ল। হেপ্পী দিৱালী।